এগৰাকী অসহায় যুৱক। জীৱনৰ মাত্ৰ 29টা বসন্ত গৰকা এই যুৱকগৰাকীয়ে বিগত কেইবাবছৰো ধৰি ভুগিছে এক অচিন ৰোগত। এই যুৱকজনৰ নাম দীপন মদক। বাক্সা জিলাৰ 2 নং গুৰেশ্বৰৰ পুৰাণ বজাৰৰ দীপন মদকে পাচলি বিক্ৰী কৰি পেট পৰ্বতাইছিল। এতিয়া দীপনে কোনো অচিন ৰোগত আক্ৰান্ত হৈ কাম কৰিবলৈ অসমৰ্থ হৈ পৰে। দীপনৰ পিতৃ মাতৃও আজিৰ পৰা প্ৰায় 4 বছৰ পূৰ্বে মৃত্যু হৈছে। এতিয়া দীপনে এইদৰে বিছনাকে সংগী কৰি জীৱন কটাবলগীয়া হৈছে। চিকিৎসা কৰিবলৈও দীপনৰ নাই আৰ্থিক সম্বল। আনকি এসাঁজ খাই এসাঁজ লঘোণেও কটাবলগীয়া হৈছে। যুৱকজনৰ চিকিৎসাৰ ক্ষেত্ৰত কোনো হৃদয়বান লোকৰ লগতে কোনো দল সংগঠনে সহায় কৰিব বিচাৰিলে 7636833419 নম্বৰত যোগাযোগ কৰি সহায় আগবঢ়াব পাৰিব। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।